গুড মৰ্নিং জেহিন্দ আছ, স্বাগতম জনালোঁ ডিফেন্স আছা আমি ইউটিউব চেনেললৈ। চ' ভনীভীসকল, এটা বহুতেই ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। স্বাস্থ্য বিভাগৰ পৰীক্ষা তাৰিখ আহি গ'ল। যি আপোনালোকে স্বাস্থ্য বিভাগত এপ্লাই কৰিছিলে সেই ৰিটেন এক্সাম 15 মে' তাৰিখে হ'ব লগা আছিলে, সেই এক্সাম 15 মে' তাৰিখে নহ'ল। এতিয়া আপোনালোকৰ নতুনকৈ স্বাস্থ্য বিভাগৰ পৰীক্ষা তাৰিখ আহি গৈছে। কোনটো তাৰিখত আপোনালোকৰ ৰিটেন এক্সাম অনুষ্ঠিত হোৱা সম্ভাৱনা আছে, কেইটাৰ পৰা কেইটালৈকে হ'ব, আৰু লগতে আপোনালোকৰ চিলেবাছ অসমীয়া লেংগুৱেজত আহিব নে ইংৰাজী মাধ্যমত আহিব, আপোনালোকক মই সকলোবিলাকৰ ডিটেইলছ এতিয়া এই ভিডিঅ'টোৰ জৰিয়তে জনাম। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' বনমানীসকল, স্বাস্থ্য বিভাগৰ পৰীক্ষা যি আপোনালোকৰ গ্ৰেড 4 পোষ্ট আছিলে, DHS ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচ, তাৰপৰা ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচ, ফেমিলি ৱেলফেয়াৰ, আয়ুষ, এই পদবিলাকৰ যিহেতু আপোনালোকে ইতিমধ্যে গম পাইছে, ৰিটেন এক্সামৰ কাৰণে এখন নটিচ আহিছে, যি আপোনালোকৰ মাজুলী ডিষ্ট্ৰিক্টৰ কাৰণে এখন নটিচ আপোনালোকে ইতিমধ্যে পাইছে। সেই নটিচখনত উল্লেখ কৰা হৈছে যে 19 জুন 2022, 19/6/2022 তাৰিখে হয়তো আপোনালোকৰ যি গ্ৰেড 4 পোষ্টখিনি ৰিটেন এক্সাম অনুষ্ঠিত হ'ব, 11টাৰ পৰা আপোনালোকৰ 12:30 অনুষ্ঠিত হ'ব বুলি সেই নটিচটোত উল্লেখ কৰা আছে। বৰ্তমান আপোনালোকক এইটোৱে ক'বলৈ বিচাৰিছোঁ, আপোনালোকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰি থাকক। আৰু লগতে বহুতে মোক সুধি আছে যে কুৱেশ্যন কেনেকুৱা ধৰণৰ, মানে কেনেকুৱা পেপাৰ আহিব, মানে ইংলিছ আহিবনে অসমীয়া মাধ্যমত আহিব। যিহেতু আপোনালোকৰ যিখিনি গ্ৰেড 4 পোষ্ট, সেই গ্ৰেড 4 পোষ্টখিনি হয়তো আপোনালোকৰ 2টা মানে 4টা লেংগুৱেজৰ হয়তো পোৱা খুবেই সম্ভাৱনা আছে, যেনে আপোনালোকৰ অসমীয়া মাধ্যম, ইংলিছ মাধ্যম, বেংগলী বা এনেকুৱা ধৰণৰ হয়তো আপোনালোকৰ মাধ্যমকেইটা তাত দিয়া খুবেই সম্ভাৱনা আছে। কিন্তু অসমীয়া আৰু ইংলিছ হয়তো আপোনালোকৰ অহা খুবেই সম্ভাৱনা আছে, কাৰণ এইখিনি গ্ৰেড 4 পোষ্ট, কাৰণ গ্ৰেড 3 পোষ্টখিনি কথা বিষয়ে আমি ক'ব নোৱাৰিম, কিন্তু গ্ৰেড 4 পোষ্টখিনি হয়তো আপোনালোকৰ অসমীয়া মাধ্যমত অহা সম্ভাৱনা খুবেই আছে। এইখিনি 8 পাছৰ পৰা ধৰি আপোনালোকৰ এপ্লাই কৰা হৈছিলে, 8 পাছখিনিৰ কাৰণে হয়তো আপোনালোকৰ কেতিয়াও ইংলিছ মাধ্যমত কুৱেশ্যন অহা সম্ভাৱনা নাই, হয়তো অসমীয়া মাধ্যমতে হয়তো আপোনালোকৰ কুৱেশ্যন অহা সম্ভাৱনা আছে। সেইকাৰণে আপোনালোকে ভালকৈ ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰি থাকক। 8 পাছ, 9 পাছ, 10 পাছ এইবিলাকৰ কুৱেশ্যন আপোনালোকে চাই থাকক। আৰু আপোনালোকে টাৰ্গেট যে 19 জুন তাৰিখে আমাৰ ৰিটেন এক্সাম অনুষ্ঠিত হ'ব, তাৰ কাৰণে আমি ভালকৈ এতিয়া ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰি থাকোঁ। আৰু আমাৰ অসমত হয়তো আপোনালোকে গম পাইছে ৰিটেন এক্সামৰ চেণ্টাৰ বহুকেইটা আছে। ইতিমধ্যে আপোনালোকে যি 15 মে' তাৰিখে হ'ব লগা আছিলে ৰিটেন এক্সাম, সেই ৰিটেন এক্সামৰ আগত হয়তো আপোনালোকে এক্সাম চেণ্টাৰকেইটা আপোনালোকে হয়তো গম পাইছিলে কোনকেইটা এক্সাম চেণ্টাৰ অনুষ্ঠিত হ'ব লাগে বুলি, বা এখন আপোনালোকে নটিচ পাইছিলে, সেইকেইটা চেণ্টাৰতে আপোনালোকৰ ৰিটেন এক্সাম অনুষ্ঠিত হোৱা খুবেই সম্ভাৱনা আছে। আৰু আপোনালোকে এতিয়া ভালকৈ ৰিটেন এক্সামৰ কাৰণে তৈয়াৰ কৰি থাকক। অধিক আমি তথ্য পালে বা বেলেগ নটিচ আহিলে আপোনালোকক নিশ্চয় জনাম কেতিয়া এডমিট কাৰ্ড আহিব, অফিচিয়েল ছাইটত যেতিয়া নটিচ প্ৰকাশ পাব তেতিয়া আপোনালোকক লগালগ ভিডিঅ' সহকাৰে আপোনালোকক দিবলৈ চেষ্টা কৰিম। চ' এইটো আছিলে স্বাস্থ্য বিভাগৰ যি পৰীক্ষা তাৰিখ আহি গৈছে ইতিমধ্যে 19 জুন তাৰিখে, সেইটো হয়তো আপোনালোকৰ 19 জুন তাৰিখে হ'ব, সেইকাৰণে আপোনালোকে ভালকৈ ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰি থাকক। চ' এইটো আছিলে, যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক। চ' আজিলৈ বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।